আৰু আজি আমি গৈ আছোঁ মধুপুৰ সত্ৰ, আৰু এতিয়া আমি আহি আহি ৰঙিয়া পালোঁ বাৰু, গতিকে দেখুৱাই গৈ থাকিম, চাই থাকিব। আমি ক'লৈ গৈ আছো? কেতিয়া পাম যে আমি? ঠিক আছে, আমাৰ দৰঙীয়া ভাষাত কবি। আৰু ফাইনেলি আহি আহি আমি সৰভোগৰ গৰখীয়া গোসাঁই থান পালোঁ। এয়া ভিতৰতে গৈ সোমাই যাওঁ, যিটো গৰুৰ মন্দিৰ বুলি কয়। আৰু আমি আটাইয়ে ভাবিলোঁ যে কিবা এটা খাওঁ, আৰু সেইকাৰণে এখন ৰেষ্টুৰেণ্টলৈ আহিলোঁ। ইয়াৰ লিখাই আছে জিয়ন ধাবা এণ্ড ৰেষ্টুৰেণ্ট। আৰু আমি এতিয়া সোমালোঁ, এয়া কোচবিহাৰ স্থিত ৰাজপ্ৰসাদ। এতিয়া ভিতৰলৈ যাম, টিকেট ল'ব লাগিব চাগে, চাই লওঁ বাৰু গৈ উঠি। আৰু আমি টিকেট কাউণ্টাৰ ফালে আগবাঢ়িছোঁ, সেইফালে এজন এজনকৈ টিকেট লৈ আছোঁ। এতিয়া টিকেট লৈ উঠি ডাইৰেক্ট আমি ভিতৰলৈ যাম। আমি টিকেট কাটি ভিতৰলৈ আহি আছোঁ। আৰু সৌৱা ৰাজপ্ৰসাদ, এনেকৈ আমি সকলো আহি আছোঁ টিকেটকেইটা লৈ। এইকেইটা টিকেট, এইয়া কোচবিহাৰ প্লেচ লিখাই আছে ইয়াতে। মানুহ বহিব পৰাকৈ ঠাই আছে, আৰু এই হ'ল ফটোজন ফটোজন। আৰু এয়া হৈছে ৰাজপ্ৰসাদৰ বাহিৰৰ পৰিৱেশ। আমি গৈ আছোঁ এনেকৈ, ভিতৰতো যাম বাৰু, কিমান কি বাৰু দেখুৱাব চাম যদি অনুমতি দিয়ে। ভিতৰত কেমেৰা কৰিব দিয়াৰ পাৰ্মিশ্যন নাহে চাগে, হ'লেও বাৰু চাই লওঁ গৈ পিনে কি কয়, পাৰিলে দেখুৱাম আৰু। আৰু এয়া ৰাজপ্ৰসাদৰ ওপৰৰ পৰা ভিউ একদম ধুনীয়া, কিমান দূৰৰ পৰা আছে চাওক, এইবিলাক মানুহ আহি আছে কিছুমান, কিমান গৈ আছে। আৰু এয়া মদন মোহন মন্দিৰ, আমি ইয়াতো যাব পাৰোঁ ভিতৰলৈ চাই ল'ম। মদন মোহন মন্দিৰৰ ভিতৰত আৰু এয়া মন্দিৰৰ চৌহদৰ পৰিৱেশ চাওক, খুব ধুনীয়াকৈ ৰাখিছে। আমি যাই আছোঁ বাৰু ভিতৰলৈ। আৰু এয়া মহামায়াৰ স্থিত মানে স্নানঘাট মন্দিৰ, আৰু ওচৰত নদীখন আছে বাৰু। ইয়াৰ পৰিৱেশটো দেখুৱাই দিছোঁ, সাপ ইয়াৰ ভিতৰতে সোমাব পাৰি, ভিতৰত মন্দিৰ আছে, আৰু এই নাওখনৰ ভিতৰতো মন্দিৰ আছে। আৰু এয়া হৈছে ভাৰত বাংলাদেশৰ সীমান্ত, এনেকৈ ৰাখিছে পুৰা একদম ওখ ওখ বেৰ দি। আমি ওচৰত গৈ আছোঁ, এইয়া এই চাওক আবেলি পৰিৱেশ। আৰু দিনত এইবিলাক ঘূৰি বকি আহি ৰাতি আমি কোকৰাঝাৰৰ এই ঘৰটোত আটাই থাকিম। আৰু এইফালে গাড়ীখন আছে আমাৰ, এইখন, এইয়া